নমস্কার, আপুনি চাই আছে অপরাধনামা। মই জয়ন্ত মাধব গোস্বামী। রাজ্য কপাই যাওয়া মাটিয়ার জঘন্য কাণ্ড কিদরে সংঘটিত হয়েছে, মানব সমাজক লজ্জানত করা ঘটনাটো কিদরে ঘটিছে, ক্যামেরার সন্মুখত হুবহু দেখুৱাই দিলে আজিজুর রহমানে। মূল অভিযুক্ত আজিজুর রহমানক লগত লৈ আজি দণ্ডাধীশৰ উপস্থিতিত মাটি আৰক্ষীয়ে অপরাধ কিদরে আর কেনেকৈ সংঘটিত হল তাকে লৈ ক্রাইম সিন রিক্রিয়েট করে। অপরাধীয়ে ফোন কলৰ পৰা মহিলাগৰাকীৰ সৈতে কত কেনেকৈ এই জঘন্য কাণ্ড সংঘটিত করলে তাকেই পুনৰ আজি প্রশাসনৰ সন্মুখত দেখুৱাই দিলে আজিজুর রহমানে। বৃদ্ধাগৰাকীৰ ঠাইত এটা পুতলা ব্যৱহাৰ কৰি ৰূপায়ণ কৰা হয় 13 জুলাইৰ ঘটনা। এই সময়ছোৱাত অর্ধসামরিক বাহিনীর লগতে আরক্ষীর এটা বৃহৎ দলের নিরাপত্তার মাজত ক্রাইম সিন রিক্রিয়েট করা হয়। জনক ইতিমধ্যে করায়ত্ত করা হয়েছে আর রাইজ বিপুল দাবিত যুক্ত অপরাধ, এই অক্ষমণীয় অপরাধ। এই অপরাধ অপরাধীজনক আমার প্রশাসনের ফলপরা আর দণ্ডাধীশ বাইদর উপস্থিতিত আর আমার যাইজ আছে এই রাইজর উপস্থিতিত এই করায়ত্ত করে অনা অপরাধীজনক যিটো রাস্তাৰে তেও আহি এই অপরাধ সংঘটিত কৰিছিল, যে এই এনেকুৱা এখন বন হাবি তলিয়া ঠাই আৰু কেনে ধৰণে আহিছিল, আহি কেনে ধৰণে সেই 70ৰ অধৰ মহিলাগৰাকীক মাতৃগৰাকীক তেও অপকৰ্মত লিপ্ত হৈছিল, এই গোটেই ঘটনাখিনি আজি আমাৰ উপস্থিতিত আমি সচক্ষে তেওঁক দেখিলোঁ আৰু ৰাইজে এইটো দেখা পালে। দুধনৈপুর আমার সাংবাদিক অরূপ নাথর সঙ্গে সংযুক্ত হয়েছো আমি এইখানি মুহূর্তত। অরূপ, ক্রাইম সিন রিক্রিয়েট করা হয়েছে অপরাধীক লগত লৈ, সবিশেষ আপনারপরা জানিব বিচারিম এই মুহূর্তত। নিশ্চয়কৈ জয়ন্ত, যিটো ঘটনা আচলতে সমগ্র রাজ্য কপাই গৈছিলে, যে ঘটনায় মানব সমাজক লজ্জানত করেছিল আর 13 জুলাইত যেদিন সেই ঘটনাটো সংঘটিত হয়েছিল, এগারী বিদ্যা কামনার বলি হয়েছিল লম্পটোর। তারপরে আরক্ষী তৎপরতা 14 তারিখের দিনাখন লম্পটটুক গ্রেপ্তার করবলে সক্ষম হয়েছিল নিজ বাসগৃহের ইসলামপুরের, আর তারপরে আরক্ষী প্রথম অবস্থা আদালতত হাজির করা 3 দিন আরক্ষীর জিম্মাত লৈছিল আজিজুর রহমানক। আর তারপরে আজি দেখবলে পাওয়া গেছিল যত আসলে এই ঘটনাটা সংঘটিত হয়েছিল, যত হাবিতলী একটা অঞ্চল আসে তাত লৈ যাওয়া হয়েছিল আজিজুর রহমানক। আর ঠিক যেধরণে যেধরণে আসলে সিদিনাখন 13 তারিখের ঘটনাটা সংঘটিত হয়েছিল, যে ধরনে করেছিল, যে ঘটনা করেছিল, যে অপকর্ম করেছিল, আর সেই গোটেইখিনি আসলে বিবরণ দিয়েছে প্রথম অবস্থা ক্যামেরা সম্মুখত অন ক্যামেরা, আর তারপরে বিদ্যাগরাকীর ঠাইত একটা পুতলা রাখি পেলায় গোটেই দৃশ্যাঙ্গ আসলে রেকর্ড করা হয়, সকল কথা বিবরি এই লম্পটটুয়ে কইছে আসলে কোন দিকের পর আসছিল সেই দিকে সেই তাত আর কি ধরনে গোটেই ঘটনাটা সংঘটিত হল তাকে লৈ কিন্তু গোটেইখানি কথা কইছে। আর দণ্ডাধীশ এগারী উপস্থিত আসে, মাটি আরক্ষী ভারপ্রাপ্ত আরক্ষী বিষয়া নিপুমণি চৌধুরী উপস্থিত আসে, সমান্তরালভাবে যাতে আইন শৃঙ্খলা বিঘ্নিত হব নোৱাৰে নিরাপত্তা বেষ্টনীটো সুদৃঢ় করেছিল অর্ধসামরিক বাহিনী আরক্ষী কেইবাজনো জোৱান তাত মোতায়েন করা হয়েছিল, আনকি জঙ্গলে জঙ্গলে রখা হয়েছিল যাতে যেগুলি লম্পট লম্পটর যেহেতু তারপর যাতে পলাই যাব নয় তার কারণে ব্যবস্থা গ্রহণ করেছিল। আর স্থানীয় একাংশ রাইজক লগত রাখি পেলায় এই যে ক্রাইম সিন রিক্রিয়েট ক্রাইম সিন রিক্রিয়েট করা হয়েছে। আর এতিয়া বর্তমান সময় দেখবলে পাওয়া গেছে জয়ন্ত, কারণ বিজ্ঞানসম্মতভাবে যেহেতু গোটেই তদন্তবল হয় আর আসলে এগারী অপরাধী যদি দোষী হয় আর এই অপরাধীর দোষীটো কঠোর করার কারণে আসলে আইনের হুড়ুঙারে যাতে হারি আহিব নোৱাৰে এইবোৰ কারণতে আসলে ক্রাইম সিন রিক্রিয়েট করা হয়। আর অন ক্যামেরা যেগুলি অভিযুক্ত অভিযুক্ত কিন্তু সকলবোৰ কথা সদরি করেছে আর গোটেইবোৰ দৃশ্য কেনে ধরনের কি ঘটনা সংঘটিত করেছিল এক কলঙ্কিত এক ঘটনা সকলবোৰ বিবরণ কৈছে বা দেখুৱাই দিছে। ধন্যবাদ অরূপ। ব্রেকিং নিউজ, শিলচরত উৎকোচ লৈ গ্রেপ্তার হল সরকারি কর্মচারী, ভূমি সংরক্ষণ কার্যালয়ের কর্মচারী গ্রেপ্তার, দুর্নীতি নিবারক শাখার জালত নুরুল হক বরভূঁয়া, এজন লোকর পৰা লৈছিল 5,000 টাকা। উৎকোচ লৈ পুনের গ্রেপ্তার হল এজন সরকারি কর্মচারী, শিলচরত উৎকোচ লৈ গ্রেপ্তার সরকারি কর্মচারী, ভূমি সংরক্ষণ কার্যালয়ের কর্মচারী গ্রেপ্তার করা হয়েছে, দুর্নীতি নিবারক শাখার জালত পৰিছে নুরুল হক বরভূঁয়া, এজন লোকর পৰা লৈছিল 5,000 টাকার উৎকোচ। রাজ্যত 30 ঘণ্টাত আরক্ষীর 6টাকৈ এনকাউন্টার,
কাছার গোয়ালপাড়ার পিছত এইবার ধুবুরী গোলকগঞ্জত আরক্ষীর এনকাউন্টার আরক্ষীর ছটাক এনকাউন্টারত তিনি অভিযুক্তর মৃত্যু হওয়ার গুলিবিদ্ধ হল আন তিনিটা অভিযুক্ত নিশা গোলকগঞ্জর ভারত বাংলাদেশ সীমান্তত আরক্ষীর এনকাউন্টার মোস্ট ওয়ান্টেড গোমাফিয়া সিরাজুল হক গুলিবিদ্ধ হয়েছে এনকাউন্টারত গায়খোয়াত সিরাজুলক লগত লৈ চোরাং গরু সরবরাহকারীর বিরুদ্ধে করা এটা অভিযানের সময়তে আরক্ষীক আক্রমণ করে পলায়ন করতে আরক্ষীয়ে গুলি চালনা করে আরক্ষীর গুলিত আহত সিরাজুলক ধুবুরী মেডিকেল কলেজ হাসপাতালত ভর্তি করা হয়েছে ইফালে আমি জানাইছো গোলকগঞ্জৰ পূৰ্বে গোৱালপাৰাত সংঘটিত হৈছে এনকাউণ্টাৰ ঘটনা গোৱালপাৰাত আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হয় ব্যৱসায়ী হত্যাৰ দুই অভিযুক্ত ব্যৱসায়ী অশোক গোৱেলৰ হত্যাৰ অভিযুক্ত জাহিজুল ইছলাম আৰু আসান আলী আরক্ষীর এনকাউন্টারত গুলিবিদ্ধ হয় আগিয়া থানার তদন্তর লই আহতে পলায়নের চেষ্টা চলাইছিল আর তেনে সময়তে আরক্ষী গুলি চালনা করাত গুলিবিদ্ধ হয় দুই অভিযুক্ত গুলিবিদ্ধ আসান ব্যবসায়ী অশোক গোয়েলর গাড়ি চালক আছিল সোমবারে পুয়া গ্রেপ্তার করা হয়েছিল আসান আলীক আনহাতে মঙ্গলবাড়ী নিশা আরক্ষীয়ে গ্রেপ্তার করেছিল অভিযুক্ত জাহিদুল ইসলামক পিছত গুলিবিদ্ধ দুইকে চিকিৎসালয়ত ভর্তি করে আরক্ষী ইফালে গোৱালপাৰাৰ পূৰ্বে কাছাৰত সংঘটিত হৈছিল এনকাউণ্টাৰ মঙলবাৰী নিশা কাছাৰৰ ভুৱন পাহাৰত আৰক্ষীৰ এনকাউণ্টাৰত মৃত্যু হয় তিনি মাৰ উগ্ৰপন্থী ধৃত উগ্ৰপন্থীকেইটাক লৈ অভিযান চলাবলৈ গৈছিল কাছাৰ আৰক্ষীয়ে অভিযান চলাওঁতেই আৰক্ষী উগ্ৰপন্থীৰ মাজত হয় সংঘৰ্ষ উগ্ৰপন্থী গোটক বিচাৰি অভিযান চলোৱাৰ সময়ত প্ৰায় এঘণ্টা সময় আৰক্ষী আৰু উগ্ৰপন্থীৰ মাজত সংঘৰ্ষৰ সূত্ৰপাত হয় যি সংঘৰ্ষত তিনি মাৰ উগ্ৰপন্থীৰ মৃত্যু হয় আমি গোলকগঞ্জৰ এনকাউণ্টাৰ সন্দৰ্ভত সবিশেষ খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক জ্যোতিময় চক্ৰৱৰ্তীৰ সৈতে জ্যোতিময় এই গৰু চোৰৰ এনকাউণ্টাৰ সন্দৰ্ভত শেহতীয়া কি তথ্য আছে আপোনাৰ হাতত হয় জয়ন্ত এই সমগ্ৰ ঘটনা আচলতে বুধবাৰে সিৰাজুল হকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আমাৰ হাতত যিখিনি তথ্য আহি পৰিছে আৰু গ্ৰেপ্তাৰ কৰাৰ পিছৰে পৰা সিৰাজুলক লৈ পেলাই আৰক্ষীয়ে বিভিন্ন চোৰাংগুৰুৰ চিণ্ডিকেটৰ বিৰুদ্ধে অভিযান চলাই আছিল আৰু এই অভিযান চলাই থকাৰ সময়তে পুৱতি নিশা এই ঘটনাটো সংঘটিত হয় সিরাজুলে আরক্ষীক আক্রমণ করে পলাবলে চেষ্টা করে আর আরক্ষী গুলি চালনা করে বর্তমানে সিরাজুলের বাও ভরির গুলি লাগিছে আর ধুবুরী মেডিকেল কলেজত ভর্তি হয়ে আছে কিন্তু এই সম্পর্ক আরক্ষী এতিয়ালৈকে কোনো ধরনের কোনো স্টেটমেন্ট দিয়া নাই আমি প্রাথমিকভাবে এইখানে তথ্য পাইছো কিন্তু জনতা একটা কথা ইয়াত উল্লেখ করব কেবাদিন পূর্বে আমি নিউজ এইটিন একটা বাতরি সম্প্রচার করেছিল গোলকগঞ্জর গঙ্গাধর নৈর পারে পারে এই বিভিন্ন এই গাইখোয়া যে অঞ্চলত এই ঘটনাটা সংঘটিত হয়েছে তাত অতি মর্মান্তিকভাবে কলর গছত বান্ধি গরু বাংলাদেশলৈ পঠাই দিয়া হয় কেবাদিন পূর্বে পাঁচটাকে গরু মাছমরিয়া দেখি পেলে আরক্ষী খবর দিছিল আরক্ষী উদ্ধার করেছিল আর এই সমগ্র ঘটনার এই গরু চোরর চক্রটির সিরাজুরের এই কলর ভূরত বান্ধি গরু পঠাওয়ার চক্র সংযোগ আছে বলে এটা সূত্রে কব বিচার এটা প্রাথমিকভাবে তদন্তর সঠিক তথ্য উলাই পড়ব কিন্তু আরক্ষী এতিয়ালৈকে কোনো তথ্য দিয়া নাই কিন্তু গরু চোরাং ব্যাপারের সিরাজুলের যে একটা ডাইরেক্ট সংযোগ আছিল বা এই সিন্ডিকেটর তেও যে একটা ডাঙৰ ৰোল প্লে কৰিছিল এক কথা কবলৈ গলে সেয়া কিন্তু স্পষ্ট হৈ পৰিছে আচ্ছা ধন্যবাদ জ্যোতিময় কাটিগড়ার সৌরঙ্গীত গরু চুরির অভিযোগত অভিযুক্ত দুজন ড্রাগস সোণ সরবরাহকারীক রাইজে গতালে আরক্ষীক পিনাকী দাসর অভিযোগ অনুসরি সোমবারে পুয়া গরু এটা সুরেশ চক্রবর্তীর সঙ্গে আন এজনে চুরি করে লৈ যায় ইপিনে সুরেশ চক্রবর্তীক পিনাকী দাসে অটো চালকর ড্রাগস ক্রয় করার দেখিছে আর তার পিছতে পিনাকী দাসে সুরেশ চক্রবর্তীক খেদি যায় যদি ঘটনাস্থলীর পলায়ন করে কিন্তু জালত পড়ে শামসুল আলম আর পাঁচগ্রামের নিবাসী জহির আহমেদ নামর দুই সরবরাহকারী দুইকে আটক করে একাংশর স্থানীয় লোকে মারপিট করে মারপিটর খবর লাভ করার পিছতে ঘটনাস্থলীত কাটিগড়া আরক্ষী উপস্থিত হয়ে দুইরে দুটা ড্রাগসর কন্টেইনার সহ একটা সিরিঞ্জ উদ্ধার করে অপরাধনামা অব্যাহত রাখি লো এটি চমু বাণিজ্যিক বিরতি ওচর চুবুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথন স্টিল এইটো মাইথন স্টিল নহয় ওচর চুবুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথন স্টিল
मेरा ये मानना है कि जिस प्रकार से पेड़ों का कटाई हुई है, अवैध माने या कटाई हुई है, प्रकृति के साथ छेड़छाड़ करने का काम हम लोगों ने जो किया है, उस छेड़छाड़ को खत्म करने का काम पौधा लगा के हम कर सकते हैं और प्रकृति को पुनः प्रकृति के रूप में लाने का काम यदि हम लोग करेंगे तो निश्चित रूप से पर्यावरण में शुद्धि आएगी। और जो गर्मी के त्रस्त को हमने झेला, टेम्परेचर जो हमारा बढ़ा, उससे हमको निजात मिलेगा। लेकिन न्यूज़ 18 ने जो मुहिम ली है पौधा लगाने की, और विशेष रूप से हमारे देश के यशस्वी प्रधानमंत्री महोदय ने आह्वान किया है देश की जनता से, एक पौधा अपनी माँ के नाम जरूर लगाए। গুৱাহাটীৰ পৰা বীৰজি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সুনীল গগৈ এখন আত্মগোপন কৰিছে, কোনো তৃতীয় পক্ষৰ জিম্মাত আছে নেকি সুনীল গগৈ? CID-ৰ তদন্তত ওলাইছে কেতবোৰ ভয়ংকৰ তথ্য। অন্তহীন ৰহস্যৰ মাজত সোমাই পৰিছে ঢকুৱাখানাৰ চাঞ্চল্যকৰ হত্যাকাণ্ড। CID-ৰ দুজন আৰক্ষী অধীক্ষকৰ নেতৃত্বত দুটা ভাগত তদন্ত চলিছে যদিও কোনোৱে সিদ্ধান্তত উপনীত হ'ব পৰা নাই। লখিমপুৰত বৰ্তমানেও বাহৰ পাতি আছে কেন্দ্ৰীয় ফৰেন্সিকৰ এটা দল। হায়দৰাবাদ ফৰেন্সিকৰ দায়িত্বত থকা কেশৱ কুমাৰ আৰু আশা শ্ৰীবাস্তৱে সকলোখিনি নিৰীক্ষণ কৰিছে। সুনীল গগৈ পত্নী পুত্ৰসহ আন চাৰিজন ব্যক্তিক চাইকলজিকেলি জেৰা চলাইছে CID-য়ে। ইয়াৰে এজন ব্যক্তিৰ ভাষ্যত উমান পাইছিল যে সুনীলে জাহাংগীৰক হত্যাৰ পৰিকল্পনা কৰিছিল। তদন্তকাৰী বিষয়াৰ সন্দেহ, সুনীল গগৈয়ে সুপৰিকল্পিতভাৱে হত্যা কৰি আত্মগোপন কৰিছে। সুনীল গগৈৰ পুত্ৰৰ মোবাইলৰ কেতবোৰ তথ্যও নিৰীক্ষণ কৰিছে CID-য়ে। হত্যাকাণ্ডৰ দিনা নিশা ধেমাজিৰ ফালে ধৰা পৰিছিল সুনীল গগৈ মোবাইলৰ ইণ্টাৰনেট প্ৰটকল ডিটেইল ৰেকৰ্ড, যাৰ বাবে CID কিছু পৰিমাণে নিশ্চিত যে সুনীল গগৈ কোনো এক স্থানত আছে। সুনীল গগৈৰ হাতত বহু পৰিমাণৰ নগদ ধন থকাৰো সন্দেহ কৰিছে CID-য়ে। সুনীল গগৈক একাংশ ঠিকাদাৰে মৃত্যুৰ ভাবুকি দিয়া বুলি কোৱা পৰিকল্পিত কথোপকথনৰ বহুকেইটা ৰেকৰ্ডিং পোহৰলৈ আহিছে। কিন্তু ইয়াৰ মাজতে জেঠেৰিয়াক বিবিধ গগৈৰ এক ভাষ্যই পুনৰ জোকাৰণি তুলিছে। বিবিধ গগৈৰ স্বীকাৰোক্তি, হত্যাকাণ্ড সংঘটিত হোৱা দিনটোত আহিছিল এখন কলা ৰঙৰ সন্দেহজনক গাড়ী। মাজনিশা সাপতিৰাৰ পৰা ওলাই যোৱাৰ পথত বিবিধ গগৈয়ে লগ পাইছিল সন্দেহজনক গাড়ীখন। গাড়ীখনৰ চালকে বিবিধ গগৈক ঢকুৱাখানালৈ কোন দিশে যায় বুলি সুধিছিল। প্ৰশ্ন হয়, গাড়ীখনত থকা কেইবাজনো লোকৰ ভিতৰত আছিল নেকি সুনীল গগৈ? নে তৃতীয় পক্ষই জাহাংগীৰক হত্যা কৰি মহানগৰীত পুনৰ ডাম্পাৰ চালকৰ দৌৰাত্ম, GMCৰ জাবৰ কঢ়িওৱা ডাম্পাৰৰ খুন্দাত এজনৰ মৃত্যু, আদাবাৰীত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা, ৰাস্তা পাৰ হোৱাৰ সময়ত GMCৰ ডাম্পাৰে মহতিয়ালে যুৱকক, GMCৰ ডাম্পাৰৰ খুন্দাত থিতাৰে মৃত্যু হয় এজন যুৱকৰ, এতিয়াও উদ্ধাৰ হোৱা নাই মৃত যুৱকজনৰ পৰিচয়। পুনৰ ডাম্পাৰ চালকৰ দৌৰাত্মই প্ৰাণ কাঢ়িলে এজনৰ, GMCৰ জাবৰ কঢ়িওৱা ডাম্পাৰৰ খুন্দাত এজন যুৱকৰ মৃত্যু, আদাবাৰীত সংঘটিত হৈছে এই ঘটনা, ৰাস্তা পাৰ হোৱাৰ সময়ত GMCৰ ডাম্পাৰে মহতিয়াই লৈ যায় যুৱকজনক, থিতাতে মৃত্যু হোৱা যুৱকজনৰ পৰিচয় এতিয়াও উদ্ধাৰ কৰিব পৰা হোৱা নাই। ডিব্ৰুগড়ৰ গাৰ্ডপাৰা অঞ্চলৰ মৃত ভীম ৰজ্জকৰ গৃহত এতিয়া কাণ্ডনৰ ৰোল। ভীমৰ ৰহস্যজনক মৃত্যুৰ বাবে জিমখানা ক্লাবৰ তিনি সদস্যৰ বিৰুদ্ধে এজাহাৰ দিব পৰিয়ালে। ইফালে নিশা উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ মাজতে আৰক্ষীৰ লাঠিচালনাত আহত হয় ভীম ৰজ্জকৰ পৰিয়ালৰ লোক। উল্লেখযোগ্য যে বুধবাৰে ৰহস্যজনকভাৱে চিপ লোৱা অৱস্থাত উদ্ধাৰ হৈছিল ডিব্ৰুগড়ৰ জিমখানাৰ মেনেজাৰ ভীম ৰজ্জকৰ মৃতদেহ। ডিব্ৰুগড় চহৰৰ গাৰ্ডপাৰা অঞ্চলত অৱস্থিত জিমখানা ক্লাবত চিপ লৈ থকা অৱস্থাত ক্লাবৰ কৰ্মচাৰীৰ জিৰণি কোঠাৰ ওপৰ মহলাৰ এটা কোঠাত উদ্ধাৰ হৈছিল ক্লাবৰ মেনেজাৰ ভীম ৰজ্জকৰ মৃতদেহ। পৰিকল্পিত হত্যাৰ অভিযোগ তুলি ৰজ্জকৰ মৃত্যুক লৈ স্থানীয় কেইবাশ লোকে আহি জিমখানা ক্লাবত প্ৰতিবাদ সাব্যস্ত কৰিছিল। পুৱতি নিশালৈ উত্তেজিত ৰাইজৰ প্ৰতিবাদৰ বাবে মৃতদেহ নিব পৰা নাছিল আৰক্ষীয়ে। পিছত বহু সময় ধৰি উত্তেজিত পৰিস্থিতি নিয়ন্ত্ৰণ কৰি মৃতদেহটো নিবলৈ সক্ষম হয় আৰক্ষী।
ইফালে মৃত রজকৰ টকাৰ লেনদেনক লৈ কিছুদিনৰ পৰা জিমখানা ক্লাবৰ একাংশই রজকক হাৰাশাস্তি কৰি আছিল বুলি অভিযোগ উত্থাপন কৰে ভাতৃয়ে। ভীম রজক জিমখানা ক্লাবত বহু বছৰ ধৰি মেনেজাৰ হিচাপে কৰ্মৰত আছিল। ভীমৰ ভাতৃৰ মতে প্ৰায় 5 লাখ টকাৰ খেলিমেলি হৈছিল। ভীম রজকে 2 লাখ টকা জিমখানা ক্লাবৰ সমিতিক উভতাই দিয়ে যদি বাকী টকা দিবলৈ আছিল। মোৰ ভাইটিটো দিয়ে আজি মাৰি পেলালে পাই শচীন কেশৰীয়া আৰু সঞ্জীৱ চোৰ আৰু ৰাজেন ছাৰ ৰাজেন লোহিয়া কি কাৰণে হ'ল ঘটনা? এই কিবা হিচাপ কিতাপ দিব পৰা নাই, কিবা খেলি মেলি হৈছে বুলি কৈছে 5 লাখ টকা। এই ক'লে হিচাপটো মিলাই দিব পৰা নাছিলে, তাক ইমানেই প্ৰচাৰ প্ৰচাৰ কৰিলে এইটো 2 লাখ টকা ক'ৰবাত কিবা কৰি দিলে আৰু 3 লাখ টকা ঘূৰাই দিব পাৰিছিলে। 2 লাখ টকা এটা কমিটিং দিলে ৰাজেন লোহিয়া শচীন কেশৰীয়া সঞ্জীৱ চোৰে সদায় তাক বেমাৰে প্ৰচাৰ কৰিছে, মোবাইল লৈ থৈ দিছে। আজি 20-25 দিন হৈ গ'ল কথা, মোৰ মোবাইলটো পানীত সোমাই দিলে বেয়া হৈ গ'ল, তাৰ কপাল বেয়া হ'ল। আমাৰ কপাল মোৰ ভাইটিটো কি আনি দে কাকা, কাকা আনিলে মোবাইলটো কাম নকৰে কাকা। ধুবুৰীৰ ফাৰ্মাচিষ্টৰ গুদামত ড্ৰাগছৰ বেহা। নিশা ড্ৰাগছৰ বিৰুদ্ধে ধুবুৰী আৰক্ষীৰ অভিযান। আৰক্ষী অভিযান চলাই 1 লাখৰো অধিক নিচাজাতীয় কেপচুল আৰু বৃহৎ পৰিমাণৰ কাপ চিৰাপৰ সৈতে সাজ্জাদ হুছেইন ওৰফে বাবুক আটক কৰে। সম্প্ৰতি অধিক তথ্যৰ বাবে আৰক্ষীয়ে সাজ্জাদ হুছেইনক জেৰা অব্যাহত ৰাখিছে। নিষিদ্ধ কিছুমান কেপচুল আৰু কাপ চিৰপ ধৰা গৈছে, তাৰমানে এটা ফাৰ্মাচীৰ গুদাম আছে, ফাৰ্মাচি চলাই আছে। সেইটো নৰ্মেল ফাৰ্মাচীৰ লগত যি তেওঁলোকে এই কামটো কেতিয়াৰ পৰা কৰিছে এইটো ধৰি লওক তদন্তত ওলাব। আচ্ছা ছাৰ, মানুহ ধৰিছে একজনে মানুহ ধৰিছে ছাৰ, কিমান কিমান মাল হ'ব ছাৰ? মোটামুটি 1 লাখৰ বেছি হ'ব কেপচুল আৰু কাপ চিৰপ আছে 400তকৈ বেছি আছে। এইবাৰ গ্ৰাহকক প্ৰবঞ্চনাৰ অভিযোগ উঠিছে নুমলীগড়ৰ এটা ট্ৰেক্টৰ বিক্ৰীৰ প্ৰতিষ্ঠানৰ বিৰুদ্ধে। উপায়ন্তৰ গ্ৰাহক এতিয়া কাক চাপিছে আৰক্ষীৰ? অভিযোগ অনুসৰি দেৰগাঁৱৰ ৰাংঢালীৰ উপেন্দ্ৰনাথ বৰা নামৰ ব্যক্তিজনক এখন নতুন ট্ৰেক্টৰ দিয়াৰ নামত তেওঁৰ পুৰণি ট্ৰেক্টৰখন লৈ যায় নুমলীগড়ৰ এটা ডিলাৰৰ কৰ্মচাৰীয়ে। 3-4 দিনৰ ভিতৰত নতুন ট্ৰেক্টৰ যোগান ধৰিব বুলি কথা দিয়া প্ৰতিষ্ঠানটোৱে 2 মাহ পাৰ হোৱাৰ পাছতো নতুন ট্ৰেক্টৰ নিদিলে। পুৰণি ট্ৰেক্টৰখন উভতাই বিচাৰিলেও সেইখন বিক্ৰী কৰা বুলি কয় প্ৰতিষ্ঠানটোৱে। প্ৰতিষ্ঠানটোৰ এনে প্ৰবঞ্চনাৰ বিৰুদ্ধে ভুক্তভোগী ব্যক্তিজনে সুমনি আৰক্ষী চকীত তৰিছে গোচৰ। মোক সুধিলে যে আপোনাৰ ট্ৰেক্টৰখন লোৱাৰ কথা আছিলে, ল'লে নেকি? অলৰেডি তেতিয়া মই এখন ট্ৰেক্টৰ পে'মেণ্ট কৰিলোঁ, সেই ট্ৰেক্টৰখন মই আহোঁ মানে 2 এদিনতে দিওঁ, 2 জিলাই সোণালিকা ডিলাৰ পৰা। বা মই তেনেকৈ ক'লোঁ বোলো এতিয়া ট্ৰেক্টৰ সদ্যহতে মোক প্ৰয়োজন নাই নালাগে। তেতিয়া বোলে আপোনাৰ পুৰণা ট্ৰেক্টৰখন আপুনি চেঞ্জিং কৰে নেকি? ঠিক আছে, আপুনি পঢ়িলে নতুন ট্ৰেক্টৰখন ৰিচিভ কৰিব আৰু এইখন আজি আমি লৈ যাওঁ। তেনেকৈ ট্ৰেক্টৰখন মোৰ মানে লৈ গুচি গ'ল অলৰেডি। এতিয়া মই মানে তেনেকৈ ট্ৰেক্টৰখন দিবলৈ অলপ সংকোচো হৈছিলে, মানুহকেইজন চিনি পোৱা নাই। তেওঁলোকে নুমলীগড় নিজৰ ডিলাৰ আছে কৈছিলে পাৱাৰ ট্ৰেক্টৰ, তেওঁ মই তেওঁৰ পৰা এটা ৰিটাৰ্ণ বিচাৰিলোঁ। এতিয়া ৰাতুল বৰা বোলাজনকে লিখি দিবলৈ ক'লে, লিখি এটা ৰিটাৰ্ণ হিচাপে জাষ্ট এটা মোক দি থৈ গ'ল। গোলাঘাটৰ কমাৰবন্ধাত নকল সোণ জব্দ, 3 তোলা নকল সোণ জব্দ। কমাৰবন্ধ আৰক্ষী বিষয়া চয়নিকা বৰকটকীৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে নকল সোণসহ বলোৰাম মজুমদাৰ নামৰ এজনক আটক কৰিছে। আটকাধীন লোকজনৰ ঘৰ নাহৰণিত। বলোৰামে এজন ব্যক্তিক বিক্ৰী কৰিবলৈ আনোতেই হাতে লোটে আটক কৰে। মানুহটো আজি টকা ল'বলৈ আহিলে মই মানুহজনক ক'লোঁ যে চোৱা, টকা দিম হয় তোমাক 1 লাখ টকা, কিন্তু তুমি কাগজ এখন লিখি দিব লাগিব, কাৰণ আজিকালি দিনকাল ভাল নহয়, মই ক'ৰবাৰ মাল ক'ৰবাত তুমি দি দিছা বুলিকে সিমানটো কথা কৈছোঁ। আৰু বাইদেউক মই জনোৱা আছে বাইদেউ আহি পাব বুলিকে, দেৰি কৰিলোঁ অকণ মই এইটো কাগজ লিখাৰ কাৰণে। কাগজ লিখি থাকোঁতে বাইদেউ গৈ পালে, তাৰপৰা এতিয়া এনেকুৱা কণ্ডিশ্যন হৈ গ'ল যে মই যেতিয়া আজি বস্তুটো ধৰি নিদিওঁ, আমাৰ বাগানত বহুত মানুহ নাম কটা মানুহ থাকে, সেইবিলাকৰ মানুহক অজুহাত দেখুৱাই টকাটো মানে এইবিলাকক আগতো মাৰিছে আমাৰ মানুহ, টকা বাগানৰ মানুহক। তামাৰহাটৰ উজান পেটলা দ্বিতীয় খণ্ড গাঁৱত ভয়ংকৰ মাৰপিট। মাৰপিটত মহিলাসহ 2টা পক্ষৰ আহত হয় 22 জনকৈ লোক। ভূমিক লৈ 2 ফৈদৰ মাজত সৃষ্টি হয় কাজিয়াৰ। গুৰুতৰভাৱে আহত কেইবাজনকো উন্নত চিকিৎসাৰ বাবে ধুবুৰী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ।
আগবঢ়াইছো টপ হেডলাইনছ।